ভূপেন বৰা বুজিব লাগিব তো মানুহে কৈ আছে পাব্লিকে ৰাইজে দেখি আছে আমিও দেখি আছো যে ভূপেন এইবাৰ কংগ্ৰেছে আমাৰ লগত নামিলাৰ কাৰণে 100% জিৰো এটা আণ্ডা লৈ যাব ডাঙৰ এটা জিৰো লৈ যাব এইটো যদি ভূপেন বৰা প্ৰাইম কি নাম চিফ হৈ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈ তেখে যদি বুজিব নোৱাৰে বাকী পুৰা ৰাইজে বুজি তো লাভ নাই না এইটো ভূপেন বৰা বুজিব লাগিব তো মানুহে কৈ আছে পাব্লিকে ৰাইজে দেখি আছে আমিও দেখি আছোঁ যে ভূপেন এইবাৰ কংগ্ৰেছে আমাৰ লগত না মিলাৰ কাৰণে 100% জিৰো এটা আণ্ডা লৈ যাব ডাঙৰ এটা জিৰো লৈ যাব এইটো যদি ভূপেন বৰা প্ৰাইম কি নাম চিফ হৈ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈ তেখেত যদি বুজিব নোৱাৰে বাকী পুৰা ৰাইজে বুজি তো লাভ নাই না এইটো ভূপেন বৰা বুজিব লাগিব তো মানুহে কৈ আছে পাব্লিকে ৰাইজে দেখি আছে আমিও দেখি আছোঁ যে ভূপেন এইবাৰ কংগ্ৰেছে আমাৰ লগত না মিলাৰ কাৰণে 100% জিৰো এটা আণ্ডা লৈ যাব ডাঙৰ এটা জিৰো লৈ যাব এইটো যদি ভূপেন বৰা প্ৰাইম কি নাম চিফ হৈ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈ তেখেত যদি বুজিব নোৱাৰে বাকী পুৰা ৰাইজে বুজি তো লাভ নাই না এইটো ভূপেন বৰা বুজিব লাগিব তো মানুহে কৈ আছে পাব্লিকে ৰাইজে দেখি আছে আমিও দেখি আছোঁ যে ভূপেন এইবাৰ কংগ্ৰেছে আমাৰ লগত না মিলাৰ কাৰণে 100% জিৰো এটা আণ্ডা লৈ যাব ডাঙৰ এটা জিৰো লৈ যাব এইটো যদি ভূপেন বৰা প্ৰাইম কি নাম চিফ হৈ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈ তেখেত যদি বুজিব নোৱাৰে বাকী পুৰা ৰাইজে বুজি তো লাভ নাই না এইটো ভূপেন বৰা বুজিব লাগিব তো মানুহে কৈ আছে পাব্লিকে ৰাইজে দেখি আছে আমিও দেখি আছোঁ যে ভূপেন এইবাৰ কংগ্ৰেছে আমাৰ লগত না মিলাৰ কাৰণে 100% জিৰো এটা আণ্ডা লৈ যাব ডাঙৰ এটা জিৰো লৈ যাব এইটো যদি ভূপেন বৰা প্ৰাইম কি নাম চিফ হৈ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈ তেখেত যদি বুজিব নোৱাৰে বাকী পুৰা ৰাইজে বুজি তো লাভ নাই না এইটো ভূপেন বৰা বুজিব লাগিব তো মানুহে কৈ আছে পাব্লিকে ৰাইজে দেখি আছে আমিও দেখি আছোঁ যে ভূপেন এইবাৰ কংগ্ৰেছে আমাৰ লগত না মিলাৰ কাৰণে 100% জিৰো এটা আণ্ডা লৈ যাব ডাঙৰ এটা জিৰো লৈ যাব এইটো যদি ভূপেন বৰা প্ৰাইম কি নাম চিফ হৈ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈ তেখেত যদি বুজিব নোৱাৰে বাকী পুৰা ৰাইজে বুজি তো লাভ নাই না এইটো ভূপেন বৰা বুজিব লাগিব তো মানুহে কৈ আছে পাব্লিকে ৰাইজে দেখি আছে আমিও দেখি আছোঁ যে ভূপেন এইবাৰ কংগ্ৰেছে আমাৰ লগত না মিলাৰ কাৰণে 100% জিৰো এটা আণ্ডা লৈ যাব ডাঙৰ এটা জিৰো লৈ যাব এইটো যদি ভূপেন বৰা প্ৰাইম কি নাম চিফ হৈ কংগ্ৰেছৰ প্ৰেচিডেণ্ট হৈ তেখেত যদি বুজিব নোৱাৰে বাকী পুৰা ৰাইজে বুজি তো লাভ নাই না।